ৰাইজে ক'ব বেয়া কৈ ক'ব টকা কেতিয়াবা লৈ আছে কোনজনে কৰিছে? অৱশেষত এয়া গাড়ী কলেজত গৈছোঁ, 50 টকাকৈ গৈছোঁ, মই ৰেগুলাৰ গৈ আছোঁ। আহোঁতে মই আহোঁতে ৰুমত গৈ পেলাই কাপোৰ চেঞ্জ কৰি আহিছোঁ, গোটেই দিনটোৰ ভিতৰত ভাড়াটো 10 টকা কেনেকৈ বাঢ়ি যায়? আহোঁতে 60 টকা লাগে। মই কৈছোঁ যে ৰাতিপুৱা গৈছোঁ মই 50 টকাকৈ, নাই সেইদিন আমাৰ 60 টকা লাগে। এইখন গাড়ীতে ত্ৰিনয়ন মই গগামুখৰ পৰা উঠিছোঁ, 60 বেছি হৈছে। টকা কেতিয়াবা লৈ আছে? কোনজনে কৰিছে? অৱশেষত এয়া গাড়ী কলেজত গৈছোঁ, 50 টকাকৈ গৈছোঁ, মই ৰেগুলাৰ গৈ আছোঁ। আহোঁতে মই আহোঁতে ৰুমত গৈ পেলাই কাপোৰ চেঞ্জ কৰি আহিছোঁ, গোটেই দিনটোৰ ভিতৰত ভাড়াটো 10 টকা কেনেকৈ বাঢ়ি যায়? আহোঁতে 60 টকা লাগে। মই কৈছোঁ যে ৰাতিপুৱা গৈছোঁ মই 50 টকাকৈ, নাই সেইদিন আমাৰ 60 টকা লাগে। এইখন গাড়ীতে ত্ৰিনয়ন মই গগামুখৰ পৰা উঠিছোঁ, 60 টকা লৈছে, 60 বেছি হৈছে।